মুছলমান বৰ্তমান সময়ত এনেকুৱা এটা শব্দত পৰিণত হৈ পৰিছে যিটো শুনিলে আমাৰ মনলৈ ভাহি আহিবলৈ ধৰা ছবিখন এনেধৰণৰ নতুবা হয়নে অৱশ্যে আব্বাসী শিলাপতি শাসনৰ সময়ত দেখিবলৈ পোৱা মুছলমানৰ ছবিখন আজিৰ পৰা সম্পূৰ্ণ পৃথক আছিল সম্পূৰ্ণ পাঁচশ বছৰ পাৰ কৰা আটাইতকৈ দীঘলীয়া শিলাপুৰী শাসন ৰূপে জনাজাত আব্বাসী শিলাপুৰী শাসনৰ সময়ত মুছলমানৰ মাজত চাৰিফালে কেৱল মাথো উন্নতিয়ে ব্য বহু কম লোকৰ দ্বাৰা অৱগত যে শিক্ষাৰ লগত জড়িত তিনি চিনাকি কিছুমান শব্দ যেনে চিৰিঞ্জ চিৰাপ নাইট্ৰজেন ছডিয়াম কেমিষ্ট্ৰি এলগৰিথম আলজেব্ৰা আদিবোৰ পোনপটীয়াকৈ আৰৱী শব্দ নতুবা আৰবীমূলক আৰবীত ব্যৱহৃত নাইটাৰ শব্দটোৰ পৰা নাইট্ৰজেন শব্দটো গঠন হৈছে চোডা শব্দটোৰ পৰা গঠন হৈছে ছডিয়াম শব্দটো ঠিক তেনেদৰে চৰাব শব্দটোৰ পৰা চিৰাপ শব্দটো আহিছে বিশ্বৰ চুকে কোণে সিঁচিহিত হৈ থকা বিভিন্ন ধৰণৰ জ্ঞানবোৰ আৰবী পণ্ডিতসকলে আৰবিলৈ অনুবাদ কৰা আৰু তাৰ ওপৰত পুংখানুপুংখানুভাৱে অধ্যয়ন কৰি নতুন ৰূপ দিবলৈ চেষ্টা চলোৱা দিশত অধিক জোৰ দিছিল লগতে সমগ্ৰ বিশ্বতে তাক জনপ্ৰিয় কৰি তোলা কামো কৰি গৈছিল হয় সহজতে বিশ্বাস কৰিবলৈ কঠিন যেন লগা এইবোৰ সম্ভৱ হৈছিল আব্বাছ শিলাপতি শাসনৰ সময়ত এই শাসনৰ সময়তে মুছা আলখুৰাইজমি আববাছ ইবনে ফিৰনাছ জাবি ইবনে হায়ান ইবনে ৰোচকে ধৰি শ শ দাৰ্শনিক বিজ্ঞানী ডাক্তৰ পণ্ডিত সাহিত্যিক মুছলমানৰ মাজৰ পৰা পোহৰলৈ আহিছিল উল্লেখযোগ্য যে আৰবী পণ্ডিতসকলে বিভিন্ন ভাষাৰ পৰা অনুবাদ কৰা কিতাপবোৰ আৰু তাৰ ওপৰত চলোৱা গৱেষণাৰ আজি একোটা নিৰ্দিষ্ট লাইব্ৰেৰীত জমা কৰি থৈ গৈছিল যাক বাইটেল হুকমা বুলি কোৱা হৈছিল সেই কিতাপবোৰ পঢ়িবলৈ ইউৰোপকে ধৰি পৃথিৱীৰ বহু অঞ্চলৰ পৰা বহু ধৰণৰ ষ্টুডেণ্ট আহিছিল এইটো শুনি আপুনি আচৰিত হ'ব যে এসময়ত ইউৰোপত আৰৱী ভাষাক অতি আদৰৰ চুকে চোৱা হৈছিল কাৰণ সেই সময়ছোৱাত আৰৱী জানিলে বহু ধৰণৰ জ্ঞান আহৰণ কৰিব পাৰি বুলি পৃথিৱীৰ চুকে কোনে এটা বিশ্বাস গঢ় লৈ উঠিছিল মুছলমান পণ্ডিতৰ দ্বাৰা ৰচিত সেই আৰবী লেখাসমূহক কোফিক বা এৰাবিক এপিগ্ৰাফি বুলি কোৱা হয় সেই কোফিক বা এৰাবিক এপিগ্ৰাফিবোৰ আজিও ইউৰোপৰ বহুকেইটা বিখ্যাত মিউজিয়ামত সংৰক্ষিত হৈ আছে তাৰে ভিতৰত লণ্ডনৰ ব্ৰিটিছ মিউজিয়াম আৰু ভিক্টৰিয়া এণ্ড এলবাৰ্ট মিউজিয়াম পেৰিছৰ লাভাৰ মিউজিয়াম উল্লেখযোগ্য ইছলাম ধৰ্মৰ পোহৰলৈ অহা আগলৈ গোটেই মধ্যপ্ৰাচ্যৰ মানচিত্ৰখন সম্পূৰ্ণ বেলেগ আছিল এই বিষয়ে এইটো ভিডিঅ'ত বিতংকৈ দাঙি ধৰা হৈছিল হজত মহম্মদৰ মৃত্যুৰ পাছতে পোহৰলৈ আহিছিল শিলাপতি শাসন হজত মহম্মদৰ ওচৰৰ পৰা পোৱা প্ৰথম চাৰিগৰাকী অনুগামীৰ দ্বাৰা শাসিত শিলাপতি শাসনক খোলাফাই ৰাজহুন বুলি কোৱা হৈছিল খোলাফাই ৰাজধুন প্ৰায় ছশ বত্ৰিছৰ পৰা ছশ এষষ্ঠি খ্ৰীষ্টাব্দলৈ অৰ্থাৎ ঊনত্ৰিছ বছৰ ধৰি চলিছিল তাৰ পাছতে ছশ এষষ্ঠি খ্ৰীষ্টাব্দত পোহৰলৈ আহিছিল উমেত শাসনৰ এই শাসন সাতশ পঞ্চাশ খ্ৰীষ্টাব্দলৈ অৰ্থাৎ ঊনানব্বৈ বছৰ ধৰি চলিছিল উমেত শাসনৰ সময়ছোৱাত চাৰিওফালে বহু ধৰণৰ অভাৱ অভিযোগ গা কৰি উঠিছিল এই শাসনৰ মূল লক্ষ্য আছিল যিমান সম্ভৱ সিমানলৈ ইছলামিক কালচাৰৰ প্ৰভাৱ বিস্তাৰ কৰা সেইবাবে এই শাসনৰ সময়ত ইছলামিক শিক্ষা আৰু আৰবী সংস্কৃতিয়ে মুছলমান বিশ্বত অধিক গুৰুত্ব লাভ কৰিবলৈ সক্ষম হৈছিল ইয়াৰ বাবে আন আন দেশৰ সৈতে থাকিব লগা কূটনৈতিক সম্পৰ্কটো বেয়া হবলৈ ধৰিছিল যাৰ ফলত বহু ধৰণৰ অৰ্থনৈতিক সংকটে গা কৰি উঠিবলৈ ধৰিছিল এই শাসনৰ সময়তে জাব্ৰিয়া নামৰ নতুন ধৰ্মীয় ধাৰণা এটা পোহৰলৈ আহিছিল সেই ধাৰণা মতে যি হয় সকলো আল্লাহৰ তৰফৰ পৰা হয় অৰ্থাৎ মানুহে যি কৰে বা যি ভাবে সেয়া আল্লাহৰ ইচ্ছা অনুসৰিয়ে হয় ইয়াকে সুযোগ হিচাপে লৈ শাসকৰ ভুল নীতিৰ বিৰুদ্ধে কোনোবাই মাত মাতিলে জেলত ভৰাই থোৱা হৈছিল বা মৃত্যুদণ্ডৰে দণ্ডিত কৰোৱা হৈছিল পাছত এই অজুহাত দাঙি ধৰি কোৱা হৈছিল যে এয়া সকলো আল্লাহৰ তৰফৰ পৰা আহিছিল এনেধৰণৰ আকোষমূলক নীতিৰ বিৰুদ্ধে পোনপ্ৰথমবাৰৰ বাবে মাত মাতিবলৈ আৰম্ভ কৰিছিল মাবাদ আল জোহানীয়ে মতাছ জিলাত মাদাছত পঢ়ি পাণ্ডিত্য লাভ কৰা জোহানীয়ে এটা নতুন ধৰ্মীয় ধাৰণা দাঙি ধৰিছিল সেই ধাৰণা অনুসৰি মানুহে যি কৰে বা কৰিব বিচাৰে ইয়াৰ বাবে মানুহ নিজেই দায়বদ্ধ ইয়াত আল্লাহৰ কোনো সম্পৰ্ক নাই আল্লাই কেৱল কৰ্ম অনুসৰি ফলহে প্ৰদান কৰে ভাল কৰাজনৰ বাবে ভাল ফল বেয়া কৰাজনৰ বাবে বেয়া ফল এনেধৰণক কাদাৰীয়া বুলি কোৱা হৈছিল জোহানী এই কাদাৰীয়া ধাৰণে পূৰ্বৰ জাব্ৰিয়া ধাৰণাক প্ৰত্যাহ্বান জনোৱাৰ বাবে ৰজাই ইয়াক ইছলামিক বিধানৰ বিপৰীত বুলি অজুহাত দেখুৱাই পদূশেষত জোহানীক ছশ নিৰান্নব্বৈ চনত হত্যা কৰা হৈছিল লগে লগে জোহানী আদৰ্শ আগুৱাই নিছিল ঘাইলান আল দামাস্কিয়ে উমেদ খিলাপতি শাসনৰ সময়ত চলাত তেনেধৰণৰ দমনমূলক নীতিৰ বাবে ৰাইজৰ মাজত অসন্তুষ্টি দিনক দিনে বাঢ়িবলৈ ধৰিছিল ফলত সাতশ পঞ্চাছ খ্ৰীষ্টাব্দত অৰ্থাৎ ঊনানব্বৈ বছৰৰ অন্তৰত এই শাসনৰ সমাপ্তি ঘটিছিল লগে লগে পাতনি মেলিছিল আববাছ আল চাফা নামৰ শাসকৰ নেতৃত্বত আববাছ শিক্ষিলে আল ছাফা শাসকৰ পাছতে পোহৰলৈ আহিছিল আল মনছুৰ নামৰ শাসকগৰাকী তেওঁ যথেষ্ট পাকৈত আৰু বুদ্ধক আছিল তেনেকৈয়ে পাছৰ পৰ্যায়ত আল মাহদি আল হাদী হাৰুন আল ৰাছিদ আল আমিন আল মামুন আদিকে ধৰি কেইবাগৰাকী শাসকে আব্বাজী শিলাপতি শাসন চম্ভালি গৈছিল মুছলমানৰ মাজত সোণালী যুগৰ পাতনি মিলিছিল হাৰুন আল ৰাছিদৰ দিনৰ পৰা এখেতৰ তত্বাৱধানতে বাইতুল হুকমা নামৰ সেই সময়ৰ আটাইতকৈ ডাঙৰ লাইব্ৰেৰীটো বাগদাদ চহৰত গঢ় লৈ উঠিছিল তাৰ পাছৰ পৰ্যায়ত পোহৰলৈ অহা হাৰুণ আল ৰাছিদৰ পুত্ৰ আল মামুনে মুকলি চিন্তাক আৰু এখোজ আগুৱাই আনিছিল আব্বাজী শিলাপতি শাসনৰ মূল লক্ষ্য আছিল পূৰ্বৰ শিলাপতি শাসনৰ আখোঁহাবোৰ দূৰ কৰি এক নতুন মুছলমান দৃশ্য নিৰ্মাণ কৰা এই শাসনৰ অন্য এটা লক্ষ্য আছিল পৃথিৱীৰ আন আন জাতিৰ সৈতে বিশেষকৈ ভাৰত ফাৰ্চী ৰোমান আৰু গ্ৰীকৰ সৈতে সু সম্পৰ্ক স্থাপন কৰি সমানে সমানে উন্নতিৰ দিশে অগ্ৰসৰ হোৱা এই শাসনৰ সময়তে কাদাৰীয়া নামৰ ধৰ্মীয় ধাৰণাটো জনপ্ৰিয় হৈ পৰিছিল যিটো ধাৰণাই মুকলিকৈ কোনো কথা ভাবিবলৈ বা যিকোনো কাম কৰিবলৈ অনুমতি দিছিল সেই সময়ত চাৰিওফালে কিবা সমস্যাই গা কৰি উঠিলেই তাৰ ওপৰত বৈঠক বহিছিল আৰু সকলোৰে পৰামৰ্শ সাৰোগত কৰি যুক্তিসংগত সিদ্ধান্তত উপনীত হৈছিল ইয়াক ইজতিহাত বুলি কোৱা হৈছিল এই ইস্তিহাত মুছলমানৰ মাজত হজৰ মহম্মদ জীৱিত থকা সময়ৰ পৰাই প্ৰচলিত আছিল আনহাতে মোদা জিলাত মাদ্ৰাছাত ধৰ্মীয় শিক্ষাৰ উপৰি আইন দৰ্শন সাহিত্য যুক্তিতৰ্ক বিজ্ঞান মহাকাশ অধ্যয়ন আদি শিক্ষা প্ৰদান কৰা হৈছিল এনে কাৰণৰ বাবে সৰ্বসাধাৰণ মুছলমানে ধৰ্মীয় সংকীৰ্ণতা পৰিহাৰ কৰি যিকোনো বিষয়ে যুক্তিসংগত আৰু বহল দৃষ্টিভংগী চাবলৈ শিকিছিল সাতশ পঞ্চাছৰ পৰা বাৰশ আঠাৱন্ন খ্ৰীষ্টাব্দলৈ চলা অৰ্থাৎ পাঁচশ আঠ বছৰ ধৰি চলাই এই শাসনৰ সময়তে মুছলমানসকল উন্নতি শ্ৰম শীৰ্ষত বিচন কৰি শুবিবলৈ সক্ষম হৈছিল সমাজ এখন সুন্দৰকৈ চলাবলৈ প্ৰয়োজন হোৱা অৰ্থনৈতিক ৰাজনৈতিক ভৌগোলিক আৰু কাৰিকৰীকে ধৰি বিভিন্ন দিশবোৰৰ ওপৰত যুক্তিসংগত অধ্যয়ন চলিছিল সেই শিক্ষা প্ৰদান কৰা শিক্ষানুষ্ঠানক মোটা জিলাত বা মোটা জিলা শিক্ষা ব্যৱস্থা বুলি কোৱা হৈছিল মুঠতে আজিৰ দৰে ইছলামিক শিক্ষাৰ নামত কেৱল কোৰণহাদীশক শিক্ষা দিশ সীমাবদ্ধ নাছিল সেই সময়ত মুছলমান বিশ্ব মুছলমান শাসনৰ ইতিহাসত আটাইতকৈ দীঘলীয়া শাসন ৰূপে জনাজাত আবাছিল শিলাপতি শাসনৰ প্ৰতি ৰাইজৰ বিপুল সমৰ্থনৰ উপৰিও আছিল বিপুল আস্থা ইয়াৰ মূল কাৰণো আছিল ৰাইজৰ মাজত দেখিবলৈ পোৱা উন্নতি আৰু শান্তি কাৰণ সমৃদ্ধি সন্তুষ্টি মূল চাবি কাঠি আপুনি আচৰিত হ'ব যে সেই সময়ত মুছলমানসকলক বিদ্যাবুদ্ধি আগুৱাই নিবলৈ প্ৰেৰণা যোগোৱা কিতাপখন আছিল কুৰাণ চৈপ ঠিকেই শুনিছে কুৰানত অৱতীৰ্ণ প্ৰথমটো শব্দ আছিল ইকৰা যাৰ অৰ্থই হৈছে পঢ়া এই পঢ়া শব্দটোৱে কেৱল কিতাপ পঢ়া কথাকে সুচোৱা নাই জগতখনক বহল ৰূপত চোৱাটো সুচাইছে কুৰাণ এইটো ইয়াত এনেধৰণৰ পৃথিৱীখনৰ চাৰিওফালে ঘূৰি পাকি চোৱা আৰু মন কৰা কেনেকৈ আল্লাহে সংৰচনা কৰিছিল কোৱা নাই এনেধৰণৰ যাৰ ভাবাৰ্থ তোমালোকে ভাবি চিন্তি চোৱা নাই নে অন্ধ দৃষ্টিসম্পন্ন লোক একে হ'ব পাৰেনে অৰ্থাৎ জনা বুজা লোক এজন কেতিয়াও একো নজনা লোকজনৰ দৰে হব নোৱাৰে কুৰাণৰ এইটো ইয়াত এনেধৰণৰ যাৰ ভাবাৰ্থ নিশ্চয় আল্লাহে তেতিয়ালৈ কোনো জাতিৰ অৱস্থা সলনি নকৰে যেতিয়ালৈ সিহঁতে নিজক ভিতৰৰ পৰা সলনি নকৰে এনেধৰণৰ কুৰাণৰ বাক্যৰ জৰিয়তে মুছলমানক বিদ্যাবুদ্ধিয়ে আগুৱাই যাবলৈ উপদেশ দিয়া হৈছে সেই সময়ত গুণিজ্ঞানী মুছলমানে কুৰাণৰ এনেধৰণৰ তত্ত্বগোধ কথাবোৰৰ প্ৰকৃত অৰ্থ বুজি পাইছিল আৰু তাৰ ওপৰত বিশ্লেষণো কৰিব জানিছিল অৱশ্যে আৰম্ভণিৰ পৰা এছাম ঠেক মানসিকতাৰ মুছলমানেই আব্াসী শিলাপতি শাসনৰ সময়ত ধৰ্মীয় বিষয়বস্তুক চেলেঞ্জ জনাই গা কৰি উঠা তেনে মুকলি চিন্তা অৰ্থাৎ মোতাজিলাক শিক্ষা ব্যৱস্থাক সহজভাৱত ল'বলৈ সাজু নাছিল তেনেকুৱাতে টেমুজিন উৰাভে ছেগিজ খানৰ নেতৃত্বত মংগোলৰ পৰা অহা মগোলীয় সৈন্যই গতিকে মধ্যপ্ৰাশ্যত নৰসংসাৰ চলাবলৈ আৰম্ভ কৰিছিল সদৌশাগত মুছলমান পণ্ডিতৰ পাঁচশ বছৰীয়া পৰিশ্ৰম মাত্ৰ দুবছৰতে মাটিৰ সৈতে মিহলি হৈ পৰিছিল পাছৰ পৰ্যায়ত পুনৰ মামলোক আৰু অটমান সাম্ৰাজ্য গা কৰি উঠিছিল যদিও সিহঁতে পঢ়া শুনাতকৈ বেছি সামৰিক শক্তি মজবুত কৰাৰ দিশটোত অধিক গুৰুত্ব আৰোপ কৰিছিল যাৰ ফলত পূৰ্বৰে পৰা মোটা জিলাত শিক্ষাৰ বিৰোধিতা কৰি অহাসকলে তাৰ সলনি ধৰ্মীয় শিক্ষা অৰ্থাৎ কুৰাণৰ সাদৃশ্য শিক্ষাক শিক্ষাৰ মূল বিষয়বস্তু আসনত ৰাখিবলৈ সক্ষম হৈছিল যিসকলে মোতাজিলাত শিক্ষাৰ প্ৰতি ৰুচি ৰাখিছিল সিহঁতক ধৰ্ম বিৰোধী সজাই জেলত ভৰাই থোৱা হৈছিল পিছৰ পৰ্যায়ত যিটো সময়ত ইউৰোপত দুপত দুপে নতুন নতুন বিজ্ঞানী আৰু বিজ্ঞানৰ নতুন নতুন আৱিষ্কাৰ দেখিবলৈ পোৱা গৈছিল একেখিনি সময়তে মুছলমান বিশ্বত দেখিবলৈ পোৱা গৈছিল নতুন নতুন ইছলামিক ধৰ্মপণ্ডিতৰ ছবিখন ইছলামিক সন্ত্ৰাসবাদীৰ দ্বাৰা উপশক্তিটোৰ জন্ম এছাম ইছলামিক পণ্ডিতৰ চোটনিমূলক ভাষণৰ বাবে পাঠনি হৈছিল বুলি বৰলাই দাঙি ধৰা প্ৰয়োজন নিশ্চয় নাই থুলমূলকৈ এয়াই আছিল মুছলমানৰ সোণালী যুগৰ আঁৰত লুকাই থকা তেজেদি শেষলৈ চোৱা বাবে ধন্যবাদ